মোৰ দৰ্শকক দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। মাজুলীৰ অতিৰিক্ত উপায়ুক্তৰ গাড়ীৰ খুন্দাত নিহত সপ্তম শ্ৰেণীৰ ছাত্ৰ। বৰগুৰি চাৰিআলিত মৃত্যু ছাত্ৰ অয়নজ্যোতি বনিয়া। অতিৰিক্ত উপায়ুক্তৰ বাহনৰ পৰা উদ্ধাৰ মদৰ বটল। উত্তেজিত লোকে আবদ্ধ কৰে গাড়ী চালক আৰু আৰক্ষীক। পুনৰ জনাইছো মাজুলীৰ অতিৰিক্ত উপায়ুক্তৰ গাড়ীৰ খুন্দাত নিহত সপ্তম শ্ৰেণীৰ ছাত্ৰ। বৰগুৰি চাৰিআলিত মৃত্যু ছাত্ৰ অয়নজ্যোতি বনিয়া। অতিৰিক্ত উপায়ুক্তৰ বাহনৰ পৰা উদ্ধাৰ সুৰাৰ বটল। উত্তেজিত লোকে আবদ্ধ কৰি ৰাখিছে গাড়ী চালক আৰু আৰক্ষীক। মানুহ চেপি টান মাৰি দিছে, মদ খায়।